নিতুমণি শইকীয়াৰ খবৰটো শুনি দুখ লাগিল। দুখত ভাগি পৰিছে অসমবাসী, অনুৰাগী তথা সাংবাদিক সকলো। অসমৰ জনপ্ৰিয় তথা প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক নিতুমণি শইকীয়াৰ খবৰটো শুনি বহুত দুখ লাগিল। সকলো সবিশেষ জানিবলৈ অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক নিতুমণি শইকীয়াদেৱৰ কেইদিনমান শাৰীৰিক অসুস্থতাৰ হেতু চিকিৎসালয়ত ভৰ্তি হৈ আছিল আৰু জানিব পৰা মতে বৰ্তমান অসমৰ জনপ্ৰিয় সাংবাদিক নিতুমণি শইকীয়া তথা প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক গৰাকী অলপ সুস্থ হৈ উঠিছে আৰু বৰ্তমান অসমৰ জনপ্ৰিয় সাংবাদিক নিতুমণি শইকীয়াৰ স্বাস্থ্য ভালেই আছে। পোনপ্ৰথমে অসমৰ জনপ্ৰিয় সাংবাদিক নিতুমণি শইকীয়াদেৱৰ এই খবৰটো পোৱাৰ পাছত আমাৰো অতি দুখ লাগিছিল, কিয়নো অসমৰ এজন নিৰ্ভীক নিৰপেক্ষ সাংবাদিক নিতুমণি শইকীয়াদেৱৰ সদায় সুস্বাস্থ্য কামনা কৰিছোঁ আমাৰ চেনেলৰ তৰফৰ পৰাও। ভিডিঅ'টো আছিল ইমানেই। যদি আপোনালোকে চাই ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ। জয় অসম।